Namaskar, আজিৰ ভিডিওৰ first question to হৈছে name the famous Shiva temple located on the Peacock Island in the middle of river Brahmaputra in Guwahati. Brahmaputra নদীৰ Peacock Islandৰ মাজত অৱস্থিত গুৱাহাটীৰ বিখ্যাত শিৱ মন্দিৰৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে C. উমানন্দ টেম্পল। ব্ৰহ্মপুত্ৰ নদীৰ Peacock Islandৰ মাজত অৱস্থিত গুৱাহাটীৰ বিখ্যাত শিৱ মন্দিৰটোৰ নাম হৈছে উমানন্দ টেম্পল। অপচন C টো হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে নেম দা অথৰ অফ দা ফেমাস বুক মৃত্যুঞ্জয়। ফেমাস বুক মৃত্যুঞ্জয়ৰ লেখকজন কোন? শুদ্ধ উত্তৰটো হৈছে অপচন ডি। দ্বিতীয় আছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। অপচন ডি টো হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে which was the first Assamese film to get Swarnakamal award at National Film Awards. National Film Awards at Talar Kunkhon Chalachitroy Swarnakamal award লাভ কৰিছিল। শুদ্ধ উত্তৰটো হৈছে অপচন এ। এডিয়াছে হালধিয়া চৰাই বাউধান খায়। National Film Awards at হালধিয়া চৰাই বাউধান খায় নামৰ চলচ্চিত্ৰখনে Swarnakamal award পোনপ্ৰথমে লাভ কৰিছিল। অপচন এ টো হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্চনটো হৈছে who among the following is the founder of the English daily newspaper, the Assam Tribune? Tolor kunjon byakti English daily newspaper, the Assam Tribuneor founder. Huddha uttor tu hoise option C. City ase Radhagobindo Barua. Radhagobindo Barua hoise English daily newspaper, the Assam Tribuneor founder. Option C tu hoise huddha uttor. Next question tu hoise in which district of Assam the famous Sivasagar pond lake located? It is one of the largest man-made lakes in India. Manuhar dara nirmito pukuriburar bhitor bharator sarbobrihat bikkhat Sivasagar pukuritu Assam kunkhon jilar obosthito? Shuddha uttor tu hoise option B. Bidya ase Sivasagar. Manuhar dara nirmito pukuriburar bhitor bharator sarbobrihat bikkhat Sivasagar পুখুৰীটো অসমৰ শিৱসাগৰ জিলাত অৱস্থিত। অপচন বি টো হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্চনটো হৈছে who among the following is the founder of the Sentinel, a Guwahati based English daily newspaper? গুৱাহাটীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক বাতৰি কাকত দ্য চেণ্টিনেলৰ প্ৰতিষ্ঠাপক কোন আছিল? শুদ্ধ উত্তৰটো হৈছে অপচন এ। অপচন এ দিয়া আছে ধীৰেন্দ্ৰনাথ বেজবৰুৱা। গুৱাহাটীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক বাতৰি কাকত দ্য চেণ্টিনেলৰ প্ৰতিষ্ঠাপকগৰাকী হৈছে ধীৰেন্দ্ৰনাথ বেজবৰুৱা আৰু এই বাতৰি কাকতখন পোনপ্ৰথমে পাব্লিছড হৈছিল 1983 চনত। অপচন এ টোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়াৰ ডিব্ৰু-চৈখোৱা ফৰেষ্ট ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক। ডিব্ৰু-চৈখোৱা কেতিয়া নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপচন সি। অপচন সি দিয়া আছে 1999। 1999 চনত ডিব্ৰু-চৈখোৱাক নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল। সিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে হুইচ ক্লাছিকেল ডান্স ফ্ৰম অফ আসাম গট নেশ্যনেল ৰিকগনাইশ্যন ইন দ্য ইয়েৰ 2000? 2000 চনত অসমৰ কোনটো ক্লাছিকেল ডান্সে ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপচন ডি। দ্বিতীয় আছে সত্ৰীয়া। 2000 চনত অসমৰ সত্ৰীয়া নৃত্যই ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল। অপচন ডি টোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে ফ্লামিংগো ফেষ্টিভেল ইজ অৰ্গেনাইজড ইন হুইচ ষ্টেট? ফ্লামিংগো উৎসৱটো তলৰ কোনখন ৰাজ্যই অৰ্গেনাইজ কৰে? শুদ্ধ উত্তৰটো হৈছে অপচন ডি। দ্বিতীয় আছে অন্ধ্ৰপ্ৰদেশ। ফ্লামিংগো উৎসৱটো অন্ধ্ৰপ্ৰদেশে অৰ্গেনাইজ কৰে। অপচন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে আহতগুৰি ইন আসাম ইজ ফেমাছ ফৰ। অসমৰ আহতগুৰি কিহৰ বাবে বিখ্যাত? শুদ্ধ উত্তৰটো হৈছে অপচন ডি। দ্বিতীয় আছে বাফেল্লো ফাইটিং। মহৰ যুঁজৰ বাবে অসমৰ আহতগুৰি বিখ্যাত। অপচন ডি ইজ দ্য কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে লচং ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইচ অফ দ্য ফলোয়িং ষ্টেটছ? তলত দিয়া ৰাজ্যসমূহৰ ভিতৰত কোনখন ৰাজ্যত লোচং ফেষ্টিভেল সেলিব্ৰেট কৰা হয়? শুদ্ধ উত্তৰটো হৈছে অপশন সি। সিদ্ধি আছে সিকিম। সিকিমত লোচং ফেষ্টিভেলটো সেলিব্ৰেট কৰা হয়। অপশন সিটো হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে সাবচাৰকুট ইজ এ ফেষ্টিভেল অফ হুইচ ষ্টেট? সাবচাৰকুট তলৰ কোনখন ৰাজ্যৰ ফেষ্টিভেল? শুদ্ধ উত্তৰটো হৈছে অপশন সি। অপশন সি দি আছে মিজোৰাম। সাবচাৰকুট ইজ এ ফেষ্টিভেল অফ মিজোৰাম ষ্টেট। সাবচাৰকুট মিজোৰামৰ উৎসৱ। অপশন সিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড অন? ভাৰতৰ সংবিধানখন কেতিয়া এডপ্ট কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডি দি আছে 26 নৱেম্বৰ 1949। 1949 চনৰ 26 নৱেম্বৰ তাৰিখে ভাৰতীয় সংবিধানখন এডপ্ট কৰা হৈছিল। অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে মিছন ইন্দ্ৰধনুষ ইজ ৰিলেটেড উইথ ডেছ? মিছন ইন্দ্ৰধনুষ তলৰ দিয়া কাৰ সৈতে সম্পৰ্কিত? শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। বি দি আছে চিলড্ৰেন ভেকচিনেশ্যন। মিছন ইন্দ্ৰধনুষ চিলড্ৰেন ভেকচিনেশ্যনৰ সৈতে জড়িত। অপশ্যন বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে ইণ্ডিয়া হেজ প্ৰপ'জ টু বাই ৰাফেল ফাইটাৰ প্লানছ ফ্ৰম? ভাৰতে কোনখন দেশৰ পৰা ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰাৰ প্ৰস্তাৱ দিছে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ফ্ৰান্স। ভাৰতে ফ্ৰান্সৰ পৰা ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰাৰ প্ৰস্তাৱ দিছে। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে দ্য গভৰ্ণৰ জেনেৰেল হু এবলিজড সতী ইন 1829 ইজ? 1829 চনত সতীৰ বিলুপ্তি কৰা গভৰ্ণৰ জেনেৰেলজন কোন আছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চি দি আছে উইলিয়াম বেণ্টিংক। 1829 চনত সতীৰ বিলুপ্তি কৰা গভৰ্ণৰ জেনেৰেলজন হৈছে উইলিয়াম বেণ্টিংক। অপশ্যন চিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে হুইচ শিডিউল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইজ ৰিলেটেড টু পঞ্চায়তী ৰাজ ছিষ্টেম? পঞ্চায়তী ৰাজ ছিষ্টেমটো ভাৰতীয় সংবিধানৰ কোনটো শিডিউলত সন্নিৱিষ্ট কৰা আছে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে 11th। পঞ্চায়তী ৰাজ ছিষ্টেমটো ভাৰতীয় সংবিধানৰ 11 নম্বৰ শিডিউলত সন্নিৱিষ্ট কৰা আছে। অপশ্যন বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে কুইন ভিক্টৰিয়াছ প্ৰক্লেমেশ্যন ৱাজ এনাউন্সড ইন দ্য ইয়েৰ? কোন বছৰ ৰাণী ভিক্টৰিয়াৰ প্ৰক্লেমেশ্যন ঘোষণা কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে 1858। 1858 চনৰ 1 নৱেম্বৰ তাৰিখে ৰাণী ভিক্টৰিয়াৰ প্ৰক্লেমেশ্যন ঘোষণা কৰা হৈছিল। অপশ্যন চিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে বন্দে মাতৰম ৱাজ কম্প'জড বাই? বন্দে মাতৰমটো কোনে কম্প'জ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এ দিয়া আছে বংকিম চন্দ্ৰ। বন্দে মাতৰম কম্প'জ কৰিছিল বংকিম চন্দ্ৰই। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে ৰাণী ঝান্সী ৰেজিমেণ্ট ৱাজ ফাউণ্ডেড বাই? ৰাণী ঝান্সী ৰেজিমেণ্টৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন এ টিপু চুলতান, বি পৃথ্viraj, চি সামুদ্ৰগুপ্তা, ডি নেতাজী বোস। এই কুৱেশ্যনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে প্লিজ এই কুৱেশ্যনটোৰ এনচাৰ মোক তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।